নমস্কাৰ, এক ব্ৰেকিং নিউজৰ সৈতে ষ্টুডিঅ'ত মই পৰিহৰমা। পুনৰ পাকিস্তানৰ যুদ্ধ বিৰতি উলংঘা কৰিছে আৰু জম্মু কাশ্মীৰৰ পুঞ্চ ছেক্টৰত ধাৰাষাৰ গুলীবৰ্ষণ পাকিস্তানী সেনাৰ। বালাকোটৰ মেধাৰ ছেক্টৰত গুলীবৰ্ষণ কৰাৰ লগতে মৰ্টাৰ নিক্ষেপ কৰিছে পাকিস্তানী সেনাই আৰু উল্লেখযোগ্য যে ইয়াৰ যোগ্য প্ৰত্যুত্তৰ দিছে ভাৰতীয় সেনাই আৰু পুনৰ পাকিস্তানী সেনাই যুদ্ধ বিৰতি উলংঘা কৰিছে আৰু পুঞ্চ ছেক্টৰলৈ লক্ষ্য কৰি ধাৰাষাৰ গুলীবৰ্ষণ কৰাৰ লগতে মৰ্টাৰ নিক্ষেপ কৰিছে পাকিস্তানী সেনাই। আৰু বিগত এটা মাহত 17 বাৰকৈ এনেদৰে যুদ্ধবিৰতি উলংঘা কৰিছে পাকিস্তানে আৰু পুনৰ আজি যুদ্ধবিৰতি উলংঘা কৰে পাকিস্তানী সেনাই আৰু জম্মু কাশ্মীৰৰ পুঞ্চ ছেক্টৰলৈ ধাৰাষাৰ গুলীবৰ্ষণ কৰিছে পাকিস্তানী সেনাই আৰু বালাকোটৰ মেণ্টৰ ছেক্টৰতো গুলীবৰ্ষণ কৰিছে আৰু গুলীবৰ্ষণ কৰাৰ লগতে মৰ্টাৰ নিক্ষেপ কৰিছে পাক সেনাই আৰু ইয়াৰ যোগ্য প্ৰত্যুত্তৰ দিছে ভাৰতীয় সেনাই। উল্লেখযোগ্য যে এটা মাহৰ ভিতৰতে 17 বাৰকৈ যুদ্ধবিৰতি উলংঘা কৰিছে পাকিস্তানী সেনাই আৰু বৰ্তমানলৈকে 40 বৰ্ষত পাকিস্তানে 2050 বাৰ যুদ্ধবিৰতি উলংঘা কৰিছে আৰু ইয়াৰ ফলতে 21জনকৈ ভাৰতীয় লোক নিহত হৈছে আৰু পুনৰবাৰ যুদ্ধবিৰতি উলংঘা কৰিছে পাকিস্তানী সেনাই। আৰু পুনৰবাৰ পাকিস্তানী সেনাই যুদ্ধবিৰতি উলংঘা কৰিছে, জম্মু কাশ্মীৰৰ পুঞ্জ ছেক্টৰত ধাৰাষাৰ গুলীবৰ্ষণ কৰিছে আৰু গুলীবৰ্ষণৰ ফলত বৰ্তমানলৈকে আহত বা নিহতসকলৰ ক্ষয়ক্ষতিৰ প্ৰমাণ বৰ্তমানলৈকে জানিব পৰা হোৱা নাই যদিও ইয়াৰ যোগ্য প্ৰত্যুত্তৰ দিছে ভাৰতীয় সেনাই আৰু এই তথ্য ইতিমধ্যে প্ৰকাশ কৰিছে। উল্লেখযোগ্য যে একেটা মাহতে 17 বাৰকৈ যুদ্ধবিৰতি উলংঘা কৰিছে পাকিস্তানী সেনাই আৰু বৰ্তমানলৈকে 40 বৰ্ষত বৰ্তমানলৈকে পাকিস্তানে 2050 বাৰ যুদ্ধবিৰতি উলংঘা কৰিছে আৰু তাৰ ফলতে 21জনকৈ ভাৰতীয় নিহত হৈছে বুলি জানিব পৰা গৈছে। আৰু উল্লেখযোগ্য যে কিছুদিনৰ পূৰ্বেও দেখিবলৈ পোৱা গৈছিল ভাৰতীয় সেনাই এটা ভিজুৱেল প্ৰকাশ কৰিছিল আৰু সেই ভিজুৱেলটোত ভাৰতত প্ৰৱেশৰ চেষ্টা কৰিছিল পাকিস্তানী সেনাই আৰু সেই দৃশ্যাংশ আমি প্ৰকাশ কৰিছিলোঁ আৰু জম্মু কাশ্মীৰত অনুপ্ৰৱেশৰ চেষ্টা কৰিছিল পাকিস্তানী সেনাই আৰু পাকিস্তানী বেটে এনেদৰে অনুপ্ৰৱেশৰ চেষ্টা কৰিছিল কিন্তু ব্যৰ্থ হ'ব লগা হৈছিল ভাৰতীয় সেনাৰ চেষ্টাত। আৰু উল্লেখযোগ্য যে এই ভিডিঅ'টো 12-13 ছেপ্টেম্বৰ নিশাৰ আছিলে আৰু ভিডিঅ'টো হাজিপুৰ ছেক্টৰত পাকিস্তানী বৰ্ডাৰ একশ্যন টীমে অনুপ্ৰৱেশৰ চেষ্টা চলাইছিল আৰু পুনৰবাৰ যুদ্ধবিৰতি উলংঘা কৰিছে আৰু 40 বছৰতে 2000ৰো অধিক বাৰ যুদ্ধবিৰতি উলংঘা কৰিছে পাকিস্তানে। আৰু উল্লেখযোগ্য যে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপথত যিহেতু ভাৰত আৰু আমেৰিকাকে ধৰি বিভিন্ন ৰাষ্ট্ৰৰ লগত ভাৰতৰ এক সুসম্পৰ্ক গঢ় লৈ উঠিছে আৰু তাৰ ফলতে পাকিস্তানে এনেদৰে অনিশ্চয়তাত ভুগিব লগা হৈছে আৰু তাৰ বাবেই এনেদৰে বাৰে বাৰে আক্ৰমণ কৰি আহিছে পাকিস্তানে আৰু যুদ্ধবিৰতি উলংঘা কৰি আহিছে, সীমান্তলৈ নিৰ্বিচাৰ গুলীবৰ্ষণ কৰি আহিছে আৰু যুদ্ধবিৰতি উলংঘা কৰাটো যেন পাকিস্তানৰ এক স্বভাৱত পৰিণত হৈছে যিটো এটা মাহত 30টা দিনৰ ভিতৰত 17টা দিনতেই এনেদৰে যুদ্ধবিৰতি উলংঘা কৰিছে পাকিস্তানী সেনাই আৰু পুনৰবাৰ পাকিস্তানী সেনাই যুদ্ধবিৰতি উলংঘা কৰিছে, বালাকোটৰ মেণ্টৰ ছেক্টৰত গুলীবৰ্ষণ কৰিছে, লগতে গুলীবৰ্ষণৰ লগতে মৰ্টাৰ নিক্ষেপ কৰিছে পাকিস্তানী সেনাই আৰু এই 40 বছৰটোতে বৰ্তমানলৈকে 2000ৰো অধিক বাৰ পাকিস্তানী সেনাই যুদ্ধবিৰতি উলংঘা কৰিছে আৰু উল্লেখযোগ্য যে তাৰ ফলতে 21জনকৈ সাধাৰণ ভাৰতীয় লোক নিহত হ'ব লগা হৈছে আৰু কিছুদিনৰ পূৰ্বৰ দৃশ্যাংশ আমি সেয়া দেখুৱাইছোঁ যি দৃশ্যাংশ সেই ভিজুৱেল প্ৰকাশ কৰিছিল ভাৰতীয় সেনাই আৰু এনেদৰে বৰফৰ সুযোগ বুজিয়ে পাকিস্তানী সেনাই ভাৰতত অনুপ্ৰৱেশৰ চেষ্টা কৰিছিল আৰু সেই অনুপ্ৰৱেশৰ যি চেষ্টা আছিল পাকিস্তানী সেনাৰ যি পৰিকল্পনা আছিল তাক ব্যৰ্থ কৰিবলৈ সক্ষম হৈছিল ভাৰতীয় সেনা আৰু এনেদৰে সেই ব্যৰ্থ হোৱাৰ পাছতে এতিয়া দেখিবলৈ পোৱা গৈছে পাকিস্তানে বাৰম্বাৰ ভাৰতত এনেদৰে আক্ৰমণ কৰি আহিছে, গুলীবৰ্ষণ কৰি আহিছে আৰু আজি পুনৰ এনে নিৰ্বিচাৰ গুলীবৰ্ষণ কৰাৰ লগতে মৰ্টাৰ নিক্ষেপ কৰিছে পাকিস্তানী সেনাই।